পদুমৰ পাতত 838টা স্বস্তিক আঁকি এছিয়া বুক অব ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত শিৱসাগৰৰ ধ্যানী দৃষ্টি কাশ্যপৰ। নাজিৰাস্থিত দিল্লী পাব্লিক স্কুলৰ নৱম শ্ৰেণীৰ ছাত্ৰী ধ্যানীৰ এই সফলতা, প্ৰবল একাগ্ৰতাৰে এই সাফল্য কঢ়িয়াই আনিবলৈ সক্ষম হৈছে ছাত্ৰীগৰাকীয়ে। मदहोश किए जाए मुझे डोर कोई खींचे तेरी ओर लिए जाए ये शाम मस्तानी मदहोश किए जाए मुझे डोर कोई खींचे तेरी ओर लिए जाए दूर रहती है तू मेरे पास आती नहीं खोटो कभी प्यास आती नहीं ऐसा लगे जैसे कि तू हंस के जहर कोई पी जाए शाम मस्तानी मदहोश किए जाए। मैं बनाइसिलू পদুমৰ পাতৰ ওপৰত 838টা স্বাস্তিক, যাৰ কাৰণে মই এছিয়া বুকৰ ৰেকৰ্ডত নিজৰ নাম ভৰাবলৈ সক্ষম হৈছোঁ। মোৰ মায়ে এইটোৰ বিষয়ে মোক আইডিয়া দিছিলে আৰু মই দেউতায়ো মোক হেল্প কৰিছিলে, বিকজ আমি গোটেই ফেমিলি মেম্বাৰ্ছখিনিয়ে মিলি ইমান ইউনিক আইডিয়া এটা লৈ আহিছিলোঁ। পদুমৰ পাতৰ ওপৰত বনোৱাটো আমাৰ ডিচাইডেড হৈ গৈছিলে, বাট আমি কি বনাম বুলি মোৰ মায়ে মোক সেইটো ইনস্পিৰেশ্যন দিছিলে যে তুমি স্বাস্তিক্স বনোৱা বুলি। যদি পৰা হয় মই নিজৰ নামটো গিনিজ বুকৰ ৰেকৰ্ডতো উঠাবলৈ ট্ৰাই কৰিম।